এক ঐতিহাসিক ক্ষণৰ সাক্ষী লক্ষীমপুৰবাসী। অপেক্ষাৰ অন্ত পৰিল। উদ্বোধন মাধৱদেৱ কলাক্ষেত্ৰ। কলাক্ষেত্ৰ উদ্বোধন মুখ্যমন্ত্ৰীৰ। চৌহদত থাকিব পাণ্ডুলিপি ভৱন, সংগ্ৰহালয়, নামঘৰ, ভকতৰ গৃহ। ৪৪ বিঘা ভূমিত নিৰ্মাণ মাধৱদেৱ কলাক্ষেত্ৰ। ৩৪ কোটি টকা ব্যয়েৰে প্ৰথম পৰ্যায়ৰ নিৰ্মাণ। অৱশেষত সপোন দিঠকত পৰিণত উত্তৰপৰীয়া ৰাইজৰ। প্ৰায় ১৫ বছৰৰ পাছত উদ্বোধন শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ। ১২ বৈষ্ণৱৰ জন্মস্থান তথা মণিকাঞ্চন ক্ষেত্ৰৰ ৪৪ বিঘা ভূমিত নিৰ্মাণ কৰা মাধৱদেৱ কলাক্ষেত্ৰ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰে উদ্বোধন। ৩৪ কোটি টকাৰে নিৰ্মাণ কৰা হৈছে মাধৱদেৱ কলাক্ষেত্ৰ। উল্লেখ্য যে ২০০৭ চনৰ মাৰ্চ মাহত তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে মাধৱদেৱ কলাক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰিছিল। পৰৱৰ্তী পৰ্যায়ত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষভাৱে উদ্যোগ লৈ নিৰ্মাণ সম্পূৰ্ণ কৰে মাধৱদেৱ কলাক্ষেত্ৰৰ। আজি এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত ৰাইজৰ বাবে মুকলি হয় কলাক্ষেত্ৰ। আৰু এটা পৰ্যায় নিৰ্মাণ আমাৰ দৃষ্টিত আছে। অহা কালিৰ পৰা বা এমাহৰ ভিতৰৰ পৰা আমি দ্বিতীয় পৰ্যায় নিৰ্মাণৰ কামো আমি হাতত। নাৰায়ণপুৰ বিহপুৰীয়াৰ লগতে উত্তৰ অসমৰ ৰাইজৰ সপোন বাস্তৱ ৰূপ দিবলৈ সক্ষম হল বুলি উদ্বোধনী ভাষণত মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। মাধৱদেৱ কলাক্ষেত্ৰত দ্বিতীয় পৰ্যায়তো কেইবাটাও প্ৰকল্প সংযোজন কৰা হ'ব। আৰ্টিষ্টিক ভিলেজৰ নিৰ্মাণৰ পৰিকল্পনাও হাতত লোৱা হৈছে। লগতে থাকিব দুখ ভকত থাকিব পৰাকৈ আৱাস, দৃশ্যশ্ৰব্য ব্যৱস্থা, আন কেইবাটাও প্ৰকল্প সংযোজন হ'ব মাধৱদেৱ কলাক্ষেত্ৰত। এটা বহুদিনীয়া সপোন আছিল, আজি সেই সপোনক আমি বাস্তৱত ৰূপায়িত কৰিব পাৰিলোঁ। মাধৱদেৱ কলাক্ষেত্ৰৰ প্ৰথম পৰ্যায়ৰ নিৰ্মাণ সুন্দৰভাৱে সামৰণি পৰিলে। এই মাধৱদেৱ কলাক্ষেত্ৰ আমি আজি ৰাইজৰ বাবে আগুৱাই দিলোঁ, ৰাইজৰ বাবে আমি উৎসৰ্গা কৰিলোঁ। মই ভাবোঁ মহাপুৰুষগৰাকীৰ জীৱন আদৰ্শ নৱপ্ৰজন্মৰ মাজত জীয়াই ৰখাৰ বাবে আমাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা নিশ্চয় সফল হ'ব। মাধৱদেৱ কলাক্ষেত্ৰৰ নিৰ্মাণৰ প্ৰথম পৰ্যায়ত সামৰণি মাৰিলেও দ্বিতীয় পৰ্যায়ত আৰু কেইবাটাও কাম ইয়াত বাকী আছে। অডিটৰিয়ামটো সমাপ্ত হ'ব, লাইট এণ্ড ছাউণ্ড শ্ব' থাকিব, মিউজিকেল ফাউণ্টেইন হ'ব আৰু ২০০ আৰ্টিষ্ট থাকিব পৰা এটা আমি আৰ্টিষ্ট ভিলেজ এটাও ইয়াতে নিৰ্মাণ কৰিম। তাৰোপৰি শংকৰদেৱ কলাক্ষেত্ৰ আৰু ৰাজ্যিক সংগ্ৰহালয় বহুতো আপুৰুগীয়া সম্পদেও ইয়াৰ মিউজিয়ামসমূহত স্থান পাব। পুৰণা পাণ্ডুলিপিসমূহো আমি সংগ্ৰহ কৰাৰ প্ৰচেষ্টা কৰিম। মই ভাবোঁ এই প্ৰকল্পটোৱে উত্তৰ অসমৰ যি আধ্যাত্মিক যি এক প্ৰতিষ্ঠা আছিল আমাৰ অসমৰ বুকুত, তাক পুনৰ এবাৰ সগৌৰৱে প্ৰতিষ্ঠা কৰিম। মই লোক নিৰ্মাণ বিভাগক ধন্যবাদ জনাইছোঁ আৰু শংকৰদেৱ কলাক্ষেত্ৰ ছ'চাইটিয়ে এই মাধৱদেৱ কলাক্ষেত্ৰখন পৰিচালনা কৰিব, তেওঁলোককো মই শুভেচ্ছা জনাইছোঁ। পুনৰ এবাৰ অসমবাসী ৰাইজৰ শ্ৰীচৰণত প্ৰণাম জনাই মাধৱদেৱ কলাক্ষেত্ৰ অসমবাসী ৰাইজৰ বাবে আজি আমি অৰ্পণ কৰিছোঁ। মাধৱদেৱ কলাক্ষেত্ৰ তত্ত্বাৱধায়ক হিচাপে থাকিব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ অধীনত।
আজি উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে সাংসদ পল্লব লোচন দাস, বিধায়ক অমিয় কুমাৰ ভূঞা, বিধায়ক মানৱ ডেকা, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰকে ধৰি কেইবাগৰাকীও গণ্য মান্য ব্যক্তি। ভিডিঅ' জাৰ্নেলিষ্ট ৰন্তুৰ সৈতে লখিমপুৰৰ পৰা কুশল শইকীয়া, নিজানন্দ বৰুৱা আৰু হৰেণ বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।